বন্ধুসকল ইউনিক আইডি কি আপোনালোকে ইউনিক আইডি মোবাইলতে কেনেদৰে অতি সহজতে বনাব পাৰিব আজিৰ এই ভিডিঅ'টোত জানো আহক ইউনিক আইডি HSLC হায়াৰ সেকেন্ডাৰী UG PG সকলো ছাত্ৰ ছাত্ৰীৰ বাবে বনোৱাটো বাধ্যতামূলক ইউনিক আইডি বনাবলৈ আপোনালোকে ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত এটি লিংক পাব আৰু সেই লিংকটোত ক্লিক কৰি এই পেজটোলৈ আহিব পাৰিব এই পেজটোত অহাৰ পিছত আপোনালোকে মোবাইলৰ স্ক্ৰিনখন পথৰীয়া বা ল্যান্ডস্কেপ মোড কৰি ল'ব তাৰ বাবে আপোনালোকে ওপৰত থকা ডাটা সিস্টেমত ৰোটেট অফ নামৰ অপচনটোত ক্লিক কৰি অন কৰি ল'ব এই পেজটোলৈ অহাৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে গো ফৰ ৰেজিষ্ট্ৰেচন নামৰ অপচনটোত ক্লিক কৰি দিব গো ফৰ ৰেজিষ্ট্ৰেচন অপচনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকে পাৰ্সোনেল ডিটেইলছ খিনি বহুৱাব লাগিব ফাৰ্ষ্ট নেম মিডল নেম আৰু লাষ্ট নেম আপোনালোকে বহুৱাব লাগিব উদাহৰণ স্বৰূপে যদি আপোনাৰ নাম ৰমেশ কুমাৰ দাস হয় তেনেহলে ৰমেশ আপোনাৰ ফাৰ্ষ্ট নেম হ'ব মিডল নেম আপোনাৰ কুমাৰ হ'ব আৰু লাষ্ট নেম আপোনাৰ দাস হ'ব যদি আপোনাৰ নামত মিডল নেম নাই তেনেহলে আপোনালোকে মিডল নেমটো দিব নালাগে এইখিনি ফিল আপ কৰাৰ পিছত ইয়াতে আপোনালোকৰ দেউতাৰ নাম তাৰ পিছত মাৰ নাম সাৰ্টিফিকেটত যেনেদৰে আছে সেনেদৰে বহুৱাই দিব ইয়াৰ পিছত আপোনাৰ ওচৰত থকা এটি ভ্যালিড মোবাইল নাম্বাৰ বহুৱাব তাৰ পিছত ডেট অফ বাৰ্থ অপচনত ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে আপোনালোকৰ মোবাইলৰ যিখন কিবোৰ্ড থাকিব সেইখন শো কৰিব আৰু ইয়াতে আপোনালোকে ডেট অফ বাৰ্থটো আপোনালোকৰ টাইপ কৰিব এনেদৰে মই টাইপ কৰিছো 8/7/2002 ইয়াৰ পিছত ইয়াতে জেন্ডাৰৰ অপচনটোত আপোনালোকে ক্লিক কৰিব জেন্ডাৰৰ অপচনত ক্লিক কৰাৰ পিছত যদি আপুনি মেল হয় তেনেহলে মেল দিব যদি ফিমেল ফিমেল দিব যদি আপুনি তৃতীয় লিংগৰ হয় ট্ৰান্সজেন্ডাৰ দিব ইয়াতে মই মেল অপচনত ক্লিক কৰি থৈছো তাৰ পিছত ৰিলিজিয়ন অপচনত আপোনালোকে ক্লিক কৰিব ৰিলিজিয়ন অপচনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেদৰে সকলোবোৰ ৰিলিজিয়ন শো হ'ব বুদ্ধিজম হিন্দুইজম এনেদৰে যিটো আপোনাৰ হেতু সিলেক্ট কৰিব মই ইয়াতে হিন্দুইজমত সিলেক্ট কৰিম কাষ্ট অপচনত সিলেক্ট কৰাৰ পিছত আপোনাৰ যিটো জাতি হেতু সিলেক্ট কৰিব ইয়াতে মই OBC MOBC অপচনত টিক মাৰ্ক লগাম ইয়াৰ পিছত PWD পাৰ্সন উইথ ডিসেবিলিটি অৰ্থাৎ যদি আপুনি ফিজিক্যাল হ্যান্ডিক্যাপ বা শাৰীৰিক অক্ষম তেনেহলে ইয়াতে ইয়েস লগাব যদি আপুনি শাৰীৰিকভাৱে অক্ষম নহয় তেনেহলে ইয়াতে নো থাকিব দিব ইয়াৰ পিছত ষ্টেট অফ ডমিচিলত আপোনালোকে অসম দিব ইয়াৰ পিছত ডিস্ট্ৰিক্ট অপচনত চুজ কৰিব ডিস্ট্ৰিক্ট অপচনত ক্লিক কৰি দিয়াৰ লগে লগে অসমৰ সকলোবিলাক ডিস্ট্ৰিক্টে ইয়াতে শো কৰিছে তাৰ ভিতৰত আপোনাৰ যিখন ডিস্ট্ৰিক্ট হয় সেইখন সিলেক্ট কৰিব মই ইয়াতে বাক্সা ডিস্ট্ৰিক্ট সিলেক্ট কৰিছো তাৰ পিছত এইখিনি অলপ আপোনালোকে গুৰুত্বপূৰ্ণভাৱে চাব কাৰণ এইখিনি আপোনালোকৰ যদি এবাৰ ফিল আপ কৰাৰ পিছত সাবমিট কৰা হয় তেতিয়া আপোনালোকে এইটো মডিফাই বা শুদ্ধ কৰিব নোৱাৰিব সিকিং এডমিশন ফৰ ইয়াতে আপোনালোকে প্ৰথমতে বহুৱাব নালাগে এইটো তাৰ পিছত সিকিং এডমিশন ইয়াৰ অফ সেমিষ্টাৰ এইটো প্ৰথমতে বহুৱাব নালাগে ইয়াৰ প্ৰথমতে আপোনালোকে বহুৱাব লাষ্ট এক্সামিনেশ্যন পাষ্ট ইয়াতে এইটো বহুৱাই দিব ইয়াতে সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত যদি আপুনি এতিয়া হায়াৰ সেকেন্ডাৰী পাস কৰিছে তেনেহলে HS দিব যদি আন্ডাৰ গ্ৰেজুৱেচন কমপ্লিট কৰিছে তেনেহলে UG দিব যদি পোষ্ট গ্ৰেজুৱেচন কমপ্লিট কৰিছে তেনেহলে PG দিব যদি আপোনালোকে মেট্ৰিক কমপ্লিট কৰিছে তেনেহলে HSLC দিব ইয়াতে মই আন্ডাৰ গ্ৰেজুৱেচন দিছো কাৰণ মই ইয়াতে আন্ডাৰ গ্ৰেজুৱেচন পঢ়ি আছো বা আন্ডাৰ গ্ৰেজুৱেচনৰ 5th CM কমপ্লিট কৰি 6th CMত বৰ্তমান পঢ়ি আছো সেইভাবে মই ইয়াতে আন্ডাৰ গ্ৰেজুৱেচন সিলেক্ট কৰিম সিকিং এডমিশন ফৰত আপোনালোকে ক্লিক কৰিব ইয়াতে আপোনালোকৰ অপচনত তিনিটা আছে HS UG PG ইয়াতে UG অপচনত আপোনালোকে ক্লিক লগাব UG অপচনত ক্লিক কৰি দিয়াৰ পিছত সিকিং এডমিশন ইয়াৰ সেমিষ্টাৰ অপচনত আপোনালোকে ক্লিক মাৰ্ক লগাব ইয়াতে ক্লিক মাৰ্ক লগাই দিয়াৰ পিছত মোৰ যেটো এবাৰ 6th সেমিষ্টাৰত এডমিশন হৈছে হে ইয়াতে মই 5th সেমিষ্টাৰটো ক্লিক কৰিব লাগিব
কাৰণ ইয়াতে 6 সেমিষ্টাৰৰ কোনো ধৰণৰ অপশ্যন নাই। ইয়াতে 5th সেমিষ্টাৰত আপোনালোকে ক্লিক কৰিলে অসুবিধা নহয়। যদি আপোনালোকে এইবাৰ 2nd সেমিষ্টাৰ পঢ়ি আছে তেনেহ'লে আপোনালোকে ইয়াতে 3rd সেমিষ্টাৰত ক্লিক মাৰ্ক লগাব। যদি আপোনালোকে 4th সেমিষ্টাৰত পঢ়ি আছে তেনেহ'লে আপোনালোকে 5th সেমিষ্টাৰত ক্লিক মাৰ্ক লগাব। ইয়াতে মোৰ 6th সেমিষ্টাৰত পঢ়ি আছোঁ বাবে ইয়াতে মই 5th সেমিষ্টাৰত ক্লিক মাৰ্ক লগাব লাগিব। ইয়াৰ পিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনালোকে বহুৱাব লাগিব, যিটো আপোনালোকৰ UG বা গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিল সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে বহুৱাব। ইয়াৰ পিছত আপোনালোকৰ বেংক একাউণ্ট ডিটেইলছখিনি সম্পূৰ্ণভাৱে দিব। ইয়াতে বেংক একাউণ্ট হোল্ডাৰ নেম, যাৰ নামত আপোনাৰ একাউণ্টটো আছে তেওঁৰ নাম ইয়াতে বহুৱাব। যদি আপোনাৰ নিজা একাউণ্ট নাই তেনেহ'লে আপোনালোকে ফেমিলিৰ একাউণ্ট নম্বৰ দিব পাৰে। আৰু ইয়াৰ পিছত আপোনালোকে বেংক একাউণ্ট নাম্বাৰত আপোনালোকৰ একাউণ্ট নাম্বাৰটো বহুৱাব। তাৰপিছত বেংক IFSC কোডটো আপোনালোকে ইয়াতে বহুৱাব। বেংক IFSC কোড বহুৱাই দিয়াৰ পিছত আপোনালোকে এই যিখিনি তথ্য ফিল আপ কৰিলে এইখিনি ভালদৰে এবাৰ চাই ল'ব। এইখিনি ভালদৰে ফিল আপ কৰাৰ পিছত আপোনালোকে এই বক্সটোত আপোনালোকে টিক মাৰ্ক লগাই দিব। এনেদৰে টিক মাৰ্ক লগাই দিয়াৰ পিছত ছাবমিট অপশ্যনত ক্লিক কৰিব। ইয়াৰ পিছত ছাবমিট বুটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনে নটিফিকেশ্যন শ্ব' হ'ব যে আপোনালোকে যদি ইয়াতে ইয়েছত ক্লিক কৰে তেনেহ'লে আপোনালোকে আৰু এই ফৰ্মখন শুদ্ধ কৰিব নোৱাৰিব। সেয়ে আপোনালোকে যিখিনি ইনফৰ্মেশ্যন ভৰাইছে সেইখিনি ভালদৰে চাই ল'ব আৰু তাৰপিছত ইয়াতে ইয়েছত ক্লিক কৰিব। যদি আপোনালোকে এতিয়াও কিবা ভুল ৰৈ গৈছে তেনেহ'লে নোট ক্লিক কৰি আপোনালোকে সেইটো শুদ্ধ কৰি ল'ব পাৰিব। কিন্তু মোৰ ইয়াতে সকলোখিনি ইনফৰ্মেশ্যন শুদ্ধভাৱে দিয়া হৈছে, সেইবাবে মই ইয়াতে ইয়েছত ক্লিক কৰি দিম। ইয়েছ বটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে পেজটো কিছু সময় লোড হোৱাৰ পিছত ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল বুলি আহি গ'ল। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে কংগ্ৰেচুলেশ্যন ইউ হেভ ৰেজিষ্টাৰ ছাকচেছফুলি, প্লিজ ফাইণ্ড বিলো দ্য ইউনিক ID। চাওক বন্ধুসকল, আপোনালোকৰ সন্মুখত এনেদৰে ইউনিক ID আহি যাব যে ইউনিক ID ইমান ফুল নেম ইয়াতে আহি গৈছে, ৰেজিষ্টাৰ মোবাইল নাম্বাৰটো ইয়াতে আহি গৈছে। আৰু এতিয়া আমি একনলেজমেণ্টখন কেনেদৰে ডাউনলোড কৰিম ইয়াতে দেখুৱাই দিছোঁ। ডাউনলোড একনলেজমেণ্ট অপশ্যনত ক্লিক কৰি আমি এই ইউনিক ID ফুল নেম লগতে যিখন একনলেজমেণ্ট সেইখন ডাউনলোড কৰি লওঁ। এনেদৰে এইখন আমি প্ৰিণ্ট কৰি থ'ম বা এই নাম্বাৰটো ইউনিক ID নাম্বাৰটো আমি লিখি থ'ম। চ' ফ্ৰেণ্ডছ, আপোনালোকে যদি এই ভিডিঅ'টো চাই কিছু হ'লেও বুজি পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। লগতে যদি আপোনালোকে একোৱে বুজি পোৱা নাই বা কিবা আপোনালোকৰ দুমোজা থাকি যায় তেনেহ'লে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকৰ এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই তেনেহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু মই কমেণ্ট কৰা সকলৰ ৰেজিষ্ট্ৰেশ্যনটো কৰি দিম। আপোনালোকে পাৰ্চনেলি মোৰ লগত কণ্টেক্ট কৰিব।